নমস্কার বাতৰলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি আৰু আজিৰ পৰা আৰম্ভ অসম সাহিত্য সভাৰ ষষ্ঠ সপ্তম পূৰ্ণাংগ অধিবেশন 4 ফেব্ৰুৱাৰীলৈ 5 দিনৰ কাৰ্যসূচীৰে আৰম্ভ হোৱা অসম সাহিত্য সভাৰ অধিবেশনক লৈ উখলমাখল নারায়ণপুৰ মণিকাঞ্চন ক্ষেত্ৰ উজ্জ্বলি উঠিছে নারায়ণপুৰৰ বৰখামতি পথাৰৰ 1000 বিঘা ভূমি আদৰণী সমিতিয়ে ৰঙীন কৰি তুলিছে নারায়ণপুৰৰ সাহিত্য সভাথলী মুখ্য দুৱাৰৰ পৰা আৰম্ভ কৰি মূল মণ্ডপ বাণিজ্য মেলা প্ৰদৰ্শনী গ্ৰন্থমেলা আদি সকলো মণ্ডপ সাজু হৈ উঠিছে মূল আদৰণী সমিতিয়ে সমিতিকে ধৰি 44খন উপসমিতি নিজা নিজা বিভাগৰ অভ্যাগত কাজৰিবলৈ সাজু হৈ উঠিছে স্বেচ্ছাসেৱক হিচাপে সাজু হৈছে নিকটৱৰ্তী বহুকেইখন শিক্ষানুষ্ঠানৰ সহ শিক্ষাৰ্থী প্ৰায় 4,000 প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব সাহিত্য সভাত সাহিত্য সভাৰ পৰা আমি পোনপটীয়াকৈ দেখুৱাম আমি দেখুৱাইছোঁ এই মুহূৰ্তত কিছু ভিজুৱেলছ আৰু লগতে আমি সবিশেষ খবৰ আমি লাভ কৰিম আমাৰ সাংবাদিক সঞ্জীৱ লাহন আমাৰ সৈতে আছে সঞ্জীৱ আপোনাৰ ওচৰলৈ আহিছোঁ পাপৰে চাওক যে পুৱাৰে পৰা আমি নারায়ণপুৰ মণিকাঞ্চন ক্ষেত্ৰৰ সমগ্ৰ পৰিৱেশ দেখুৱাই থাকিবলৈ যত্ন কৰিছো আৰু পুৱা যিটো প্ৰথম কাৰ্যসূচী আছিলে নামঘৰ দ্বাৰ উদ্ঘাটন আৰু বন্তি প্ৰজ্বলন একেবাৰে সঠিক সময়ত কাৰ্যসূচীত উল্লেখ থকা সময়ত হৈ গল তাৰপিছতে মেডামেফি অনুষ্ঠান ঠিক সঠিক সময়তে হল কিন্তু তাৰপিছত গ্ৰন্থমেলা উদ্বোধনী কিছু সময়ৰ কাৰণে পিছুৱাই গল এই মুহূৰ্তত ৰণুজ ফাগু আহি পাইছেহি মই পোনে পোনে মোৰ সহযোগী দেখুৱাবলৈ যত্ন কৰিছো কৰিবলৈ কৈছো ৰণুজ ফাগু এই কাৰ্যসূচীটো হোৱাৰ কথা আছিলে আচলতে 11 বজাত 11 বজাৰ পৰা এতিয়া 1 বাজি গৈছে 1 বাজি পাৰ হৈ যোৱাৰ পিছত ইয়াৰ ৰণুজ ফাগু পাইছেহি হয়তো আমি পোনে পোনে আমাৰ দৰ্শকসকলক দেখুৱাই থাকিম যে গ্ৰন্থমেলা দ্বাৰ উদ্ঘাটন হ'ব ৰণুজ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ ফাগুৱে কৰিব ইয়াৰ ৰণুজ ফাগু আহি পাইছেহি আমি পোনে পোনে সমগ্ৰ পৰিৱেশ দেখুৱাই থাকিবলৈ মোৰ সহযোগী সহায়ত মই যত্ন কৰিম আৰু মই পুনৰ কৈছো যে পাপৰি চাওক অসম সাহিত্য সভাৰ পূৰ্ণাংগ অধিৱেশন মানেই অন্য এটা নাম হ'ল গ্ৰন্থমেলা আৰু গ্ৰন্থমেলা আজি উদ্বোধনৰ কাৰণে ইয়াৰ ৰণুজ ফাগু আহি উপস্থিত হৈছেহি ৰণুজ ফাগু আহি উপস্থিত হৈছে আৰু ৰণুজ ফাগুক ইতিমধ্যে আদৰণ জনোৱাৰ পিছতেই গ্ৰন্থমেলাৰ দ্বাৰ উদ্ঘাটন হ'ব আমি দেখিবলৈ পাইছো যে হয়তো এই কাৰ্যসূচী আছিলে 11 বজাত কিন্তু 1 বাজি পাৰ হৈ গ'ল তাৰপিছত আহি অৱশেষত উপস্থিত হৈছেহি আৰু মই পুনৰ কৈছো যে অসম সাহিত্য সভাৰ পূৰ্ণাংগ অধিৱেশন মানে অন্য এটা নাম হ'ল গ্ৰন্থমেলা অতি ওতঃপ্ৰোত সম্পৰ্ক আছে গ্ৰন্থমেলা আৰু অসম সাহিত্য সভাৰ অধিৱেশনৰ মাজত যিহেতু গ্ৰন্থমেলা অবিহনে সাহিত্য সভাৰ অধিৱেশন কোনো কাৰণে পূৰ্ণতা নাপায় আমি পোনে পোনে দেখুৱাই আছো পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে আমাৰ দৰ্শকসকলক দেখুৱাই থাকিবলৈ যত্ন কৰিছো দেখুৱাই আছো এয়া আহি শিক্ষামন্ত্ৰী ৰণুজ ফাগু আহি উপস্থিত হৈছেহি গ্ৰন্থ মেলাৰ দ্বাৰ উদ্ঘাটন কৰিব আমি পোনে পোনে দেখুৱাই আছো সমগ্ৰ পৰিৱেশ মণিকাঞ্চন ক্ষেত্ৰৰ পৰা এই পোনে পোনে সমগ্ৰ পৰিৱেশ আমি দেখুৱাই আছো ইতিমধ্যে আদৰণি পৰ্ব সম্পূৰ্ণ হোৱাৰ পিছতে মন্ত্ৰীজনে ইয়াত দ্বাৰ উদ্ঘাটন কৰিব গ্ৰন্থমেলাৰ দ্বাৰ উদ্ঘাটন মুকলি কৰাৰ পিছতেই গ্ৰন্থমেলা আৰম্ভ হ'ব এই আমি পোনপটীয়াকৈ আমাৰ দৰ্শকসকলক দেখুৱাই দিবলৈ যত্ন কৰিছো এক সুন্দৰ পৰিৱেশ আৰু এই পৰিৱেশৰ মাজতে আচলতে নারায়ণপুৰৰ ষষ্ঠ সপ্তম যি অধিৱেশন মণিকাঞ্চন ক্ষেত্ৰত এয়া মন্ত্ৰী ৰণুজ ফাগুৱে সম্পূৰ্ণ কৰিলে দ্বাৰ উদ্ঘাটন সম্পূৰ্ণ কৰিলে আমি পোনপটীয়াকৈ দেখুৱাই দিবলৈ যত্ন কৰিছো সমগ্ৰ পৰিৱেশ ইয়াৰ পিছত আমি গ্ৰন্থমেলাৰ ভিতৰলৈ সোমাই যাবলৈ যত্ন কৰিম আৰু সম্ভৱ হয় যদি সম্ভৱ হয় ৰণুজ ফাগুৰ লগত কথা পতাৰ যত্ন কৰিম অকণমান কথা পাতিম অকণমান দেৰি হ'ল অহা কিবা অসুবিধা হৈছিলে চাগে নাই মই 1 বজাতে আহিম বুলি কৈছিলো গতিকে মই 1 বজাতে উপস্থিত হৈছো যোৱাকালি ডিব্ৰুগড়ত আমাৰ কেবিনেট সভা আছিল আৰু আজি যিহেতু পবিত্ৰ মেডাম মেফিৰ দিন আমি প্ৰত্যেকজন মন্ত্ৰীয়ে আমি অসমৰ কোনোবা নহয় কোনোবা এখন মেডাম মেফিত অংশগ্ৰহণ কৰাটো আমি কাৰ্যসূচী কেবিনেটে নিৰ্ধাৰণ কৰি দিছো আৰু সেইমতে মই আজি ধেমাজি জিলাৰ টাই আহোমৰ ঐতিহ্যমণ্ডিত স্থান য'ত কথিত আছে চুকাফাই ৰাজধানী পতাৰ কাৰণে স্থান পৰিদৰ্শন কৰিছিল হাবুঙত মই পূৰ্বপুৰুষসকলৰ প্ৰতি পূজা অৰ্চনা কৰি মই সময় দিয়া মতে নারায়ণপুৰত 1 বজাত আহি উপস্থিত হয় হয় ইতিমধ্যে মণিকাঞ্চন ক্ষেত্ৰত পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন সাংস্কৃতিক পৰম্পৰাই সমন্বয় ক্ষেত্ৰলৈ পৰিণত হৈছে আপোনাৰ কি অনুভৱ হয় বৰখামতি পথাৰ মণিকাঞ্চন ক্ষেত্ৰ আজি প্ৰথম দিন আৰু অসম সাহিত্য সভাৰ এই ষষ্ঠ সপ্তম অধিৱেশন আৰম্ভ হৈছে কিন্তু এতিয়াই মানুহৰ লানিঠেঙা সোঁত বৈছে আৰু ইয়াৰ পৰা অনুধাৱন কৰিব পাৰি যে লক্ষাধিক লোকৰ সমাগম ঘটিব এই নারায়ণপুৰ অধিৱেশন হয় এয়া আছিল মন্ত্ৰী ৰণুজ ফাগু মই কথা পতাৰ যত্ন কৰিলোঁ পোনে পোনে আৰু সমগ্ৰ পৰিৱেশ মই দেখুৱাই দিবলৈ যত্ন কৰিছোঁ যে 101 গ্ৰন্থ বিপণী আছে এই এই গ্ৰন্থমেলাত আছে আৰু যথেষ্ট সংখ্যক নতুন গ্ৰন্থ ইয়াত প্ৰকাশ হ'ব অসম সাহিত্য সভাই প্ৰকাশ কৰা আৰু অন্যান্য
লেখকসকলে প্ৰকাশ কৰা গ্ৰন্থ ইয়াত উন্মোচন কৰা হ'ব আৰু সমগ্ৰ পৰিৱেশ মই পুনৰ কৈছোঁ মণিকাঞ্চন ক্ষেত্ৰৰ পৰা দেখুৱাই আছোঁ আমাৰ দৰ্শকসকলক যে মন্ত্ৰী ৰণোজ পেগুৱে যদিও বা কাৰ্যসূচীত উল্লেখ আছিলে 11 বজাত উদ্বোধন কৰিব লাগে তাৰ পৰিৱৰ্তে আহি 1 বজাত আহি উপস্থিত হ'ল তথাপিতো গ্ৰন্থমেলাৰ দ্বাৰ উদ্বোধন হোৱাৰ পিছত এয়া গ্ৰন্থমেলা মুকলি হৈছে মই আকৌ উল্লেখ কৰিম যে অসম সাহিত্য সভাৰ অধিৱেশন আৰু গ্ৰন্থমেলা ওতঃপ্ৰোত সম্পৰ্ক আছে যিহেতু এই গ্ৰন্থমেলাতে নতুন গ্ৰন্থই ভুমুকি মাৰিব পুৰণি গ্ৰন্থ পুনৰ প্ৰকাশিত গ্ৰন্থ যিসকল পঢ়ি আছে তেওঁলোকে পাব আৰু তাৰ উপৰিও যে সাহিত্য সভাৰ প্ৰকৃত লক্ষ্য উদ্দেশ্য উপনীত হ'ব পাৰিব যদি এনেদৰে গ্ৰন্থমেলাসমূহত গ্ৰন্থ আৰু পঢ়ুৱৈ সংখ্যা বৃদ্ধি পায় সঞ্জীৱ ধন্যবাদ জনাইছো পঢ়ুৱৈ সংখ্যা বৃদ্ধি পাব আৰু সাহিত্য সভা এখন ক্ষেত্ৰ য'ত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰা হয় গ্ৰন্থমেলাক লৈ আৰু আজি নতুন নতুন গ্ৰন্থ উন্মোচন হ'ব আৰু ঠিকে কৈছে সঞ্জীৱে কোৱাৰ দৰে যে পঢ়ুৱৈ সংখ্যা বৃদ্ধি পাব আমি সঞ্জীৱক এই মুহূৰ্তত ধন্যবাদ জনাম আৰু পৰৱৰ্তী সময়ত আমি পুনৰ যিহেতু সাহিত্য সভাৰ ক্ষেত্ৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিম গতিকে সঞ্জীৱৰ সৈতে পৰৱৰ্তী সময়ত আমি সংযুক্ত হ'ম এই মুহূৰ্তত সঞ্জীৱ আপোনাক ধন্যবাদ জনাইছো আৰু ইফালে আজিৰে পৰা আৰম্ভ সংসদৰ বাজেট অধিৱেশন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ ভাষণেৰে আৰম্ভ হ'ল বাজেট অধিৱেশন কাইলৈ কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত উত্থাপন কৰিব 2023-24 বৰ্ষৰ বিত্তীয় বৰ্ষৰ বাজেট আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে সংসদত 2022-23 বিত্তীয় বৰ্ষৰ অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন দাখিল কৰিব বিৰোধীয়ে বিবিচিৰ তথ্যচিত্ৰ মূল্যবৃদ্ধি নিবনুৱা সমস্যাকে ধৰি কেইবাটাও বিষয় সংসদত উত্থাপন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বিতীয়টো কাৰ্যকালৰ অন্তিমখন পূৰ্ণাংগ বাজেট কাইলৈ পুনৰ কৈছো যে আজিৰ পৰাই যিহেতু সংসদৰ বাজেট অধিৱেশন আৰম্ভ হৈছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ ভাষণেৰে আৰম্ভ হৈছে বাজেট অধিৱেশনখনি আৰু কাইলৈ কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত উত্থাপন কৰিব 2023-24 বিত্তীয় বৰ্ষৰ বাজেট আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে সংসদত 2022-23 বিত্তীয় বৰ্ষৰ অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন দাখিল কৰিব বিৰোধীয়ে বিবিচিৰ তথ্যচিত্ৰ মূল্যবৃদ্ধি নিবনুৱা সমস্যাকে ধৰি কেইবাটাও বিষয় সংসদত উত্থাপন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বিতীয়টো কাৰ্যকালৰ অন্তিমখন পূৰ্ণাংগ বাজেট আৰু কেন্দ্ৰীয় বাজেট 2023-24 বৰ্ষৰ সাধাৰণ বাজেটৰ পৰা আচলতে সাধাৰণ ৰাইজে কি আশা কৰিব পাৰি আয়কৰ ৰেহাইৰ সীমা 2.5 লাখ টকাৰ পৰা বৃদ্ধি কৰিব নেকি আয়কৰ ৰেহাইৰ সীমা 4 লাখ টকালৈ বৃদ্ধি কৰিব নেকি ব্যক্তিগত আয়কৰৰ হাৰ 25% পৰা হ্ৰাস হ'ব নেকি সাধাৰণ ৰাইজৰ সাধাৰণ প্ৰশ্ন পুনৰ আমি এই প্ৰশ্নসমূহ ক'ম যে কি আশা কৰিব পাৰি সাধাৰণ বাজেটৰ পৰা কি আশা কৰিব পাৰি আয়কৰ ৰেহাইৰ সীমা 2.5 লাখ টকাৰ পৰা বৃদ্ধি কৰিব নেকি আয়কৰ ৰেহাইৰ সীমা 4 লাখ টকালৈ বৃদ্ধি কৰিব নেকি ব্যক্তিগত আয়কৰৰ হাৰ 25% পৰা হ্ৰাস হ'ব নেকি বাজেটত মধ্যবৃত্ত শ্ৰেণীক সকাহ দিয়াৰ বাবে ব্যৱস্থা থাকিব ফিনটেক ষ্টাৰ্টআপৰ বাবে আৰ্থিক বোজা লাঘৱ কৰিব পাৰে যোৱা বছৰৰ বাজেটত আগন্তুক 25 বছৰৰ অমৃতকালৰ ৰোডমেপ প্ৰৱৰ্তন কৰা হৈছিল এইবাৰ নতুন সংস্কাৰ আৰু কৰ সুবিধাৰ আশা কৰা হৈছে বিনিয়োগকাৰীসকলে ষ্টাৰ্টআপত কৰ সুবিধাৰ আশা কৰিছে দীৰ্ঘম্যাদী মূলধনী লাভৰ ওপৰত কৰ সুবিধাৰ আশা বিকল্প ইন্ধন ভিত্তিক পৰিবহণ বিকল্পক অধিক উদ্দীপনা দিয়াৰ প্ৰয়োজন বৈদ্যুতিক বাহনৰ ক্ষেত্ৰত GST হ্ৰাস কৰাৰ আশা কৰা হৈছে বৈদ্যুতিক বাহনৰ ফাইনেন্সত সুতৰ হাৰ হ্ৰাস কৰাৰ আশা কৰা হৈছে মূলধনী লাভৰ কৰ ব্যৱস্থাৰ সংস্কাৰৰ আশা কৰা হৈছে হাউচিং খণ্ডত জনতাই ভাল খবৰ লাভ কৰিব পাৰে চৰকাৰে গৃহ ঋণৰ সুতৰ ওপৰত কৰ হ্ৰাস কৰিব পাৰে কৰ কৰ্তনৰ সীমা বছৰি 2-5 লাখ টকালৈ বৃদ্ধি কৰাৰ আশা স্মাৰ্টফোন সুলভ কৰি তোলাৰ বাবে চৰকাৰে আঁচনি ল'ব পাৰে ছাত্ৰ ছাত্ৰী মহিলাৰ বাবে স্মাৰ্টফোন সুলভ কৰিবলৈ আঁচনি ল'ব পাৰে চিকিৎসালয় সেৱাৰ GST হ্ৰাস কৰাত গুৰুত্ব দিবলৈ চৰকাৰক আহ্বান খুচুৰা আৰু FMCG খণ্ডৰ কম কৰ হ্ৰাস কৰাৰ আশা আৰু ভাৰতীয় অৰ্থনীতিক লৈ আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা নিধি চমুকৈ IMF মন্তব্য কৰিছে যে মুদ্ৰাস্ফীতিৰ হাৰ 2023-24 চনত 5% হ্ৰাস হোৱাৰ আশা কৰিছে IMF 2024 চনত মুদ্ৰাস্ফীতিৰ হাৰ 4% হ'ব বুলি IMF মন্তব্য কৰিছে একে সময়তে বিশ্ব মুদ্ৰাস্ফীতিৰ হাৰ 2023-24 চনত 6.6% আৰু 2024 চনত 4.3% হ্ৰাস পাব বুলি IMF আশা কৰিছে আনহাতে ভাৰতৰ বিকাশৰ হাৰ 2023 চনত 6.1% আৰু 2024 চনত 6.8% হ'ব বুলি IMF
2024 ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে অন্তিমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰখনে কেন্দ্ৰীয় বাজেটক লৈ বিভিন্ন ধৰণৰ আশা আকাংক্ষাৰ লগতে চৰ্চালৈ অহা গুৰুত্বপূৰ্ণ বিষয়টো হৈছে নিৰ্বাচনমুখী হ'ব পাৰে নেকি নিৰ্মলা সীতাৰমণৰ বাজেটখন কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সন্মুখত বাজেট ব্যয় আৰু বাজেট ঘাটি ভাৰসাম্য ৰক্ষা কৰাৰ বাবে এক বৃহৎ প্ৰত্যাহ্বান হ'ব আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত জনকল্যাণমূলক আঁচনিৰ ব্যয় বৃদ্ধিৰ পূৰ্ণ সম্ভাৱনা থাকিব চৰকাৰী মূল আঁচনিসমূহতো ব্যয় বৃদ্ধিৰ সম্ভাৱনা স্পষ্ট আনহাতে কোভিড মহামাৰীয়ে কঁকাল ভাঙি লোৱা অৰ্থনীতিত লাহে লাহে মূল পথত অগ্ৰসৰ হৈছে যদিও বিকাশৰ গতি ত্বৰান্বিত কৰিবলৈ মূলধনী ব্যয় আন্তঃগাঁথনিৰ উন্নয়ন চাহিদা সৃষ্টি আদি বিভিন্ন দিশত অৰ্থনৈতিক জনকীয়াল কিদৰে কৰিব সেয়াও এক প্ৰত্যাহ্বান হ'ব নিৰ্মলা সীতাৰমণৰ বাবে ইয়াৰ মাজতে কৃষকৰ ঋণ কৃষি ৰাজ সাহাৰ্য গৃহ ঋণ আয়কৰৰ সীমা আদি বিভিন্ন দিশত জনসাধাৰণক আকৃষ্ট কৰি আগন্তুক নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ ৰণকৌশল বাজেটত থকাটো প্ৰায় স্পষ্ট বিভিন্নজনে সেয়েহে 2023-24 বৰ্ষত বাজেট নিৰ্বাচনমুখী হ'ব বুলি মন্তব্য কৰিছে আৰু কোৱা হয় যে যিখিনি কথা কাইলৈ যিহেতু বাজেট আছে গতিকে এই বাজেটক লৈ বিভিন্ন ধৰণৰ চৰ্চা আছে আৰু এই চৰ্চাৰ মাজত প্ৰশ্ন কিছু আছে আয়কৰৰ সীমা বাঢ়িবনে টকাৰ মূল্য হ্ৰাস ৰোধৰ বাবে কি ব্যৱস্থা গ্ৰহণ কৰিব গৃহ ঋণৰ সুতৰ হাৰ কমিব নেকি ষ্টাৰ্টআপ নতুন উদ্যোগীৰ বাবে বিত্তীয় পেকেজ থাকিব নেকি স্মাৰ্টফোনৰ দাম হ্ৰাস হ'ব পাৰে নেকি গাড়ীৰ দাম হ্ৰাস হ'ব পাৰে নে বৃদ্ধি হ'ব পাৰে মুদ্ৰাস্ফীতি ৰোধৰ বাবে চৰকাৰে কি ব্যৱস্থা ল'ব বিত্তীয় ঘাটি পূৰণৰ লক্ষ্যত উপনীত হ'ব পাৰিবনে দেশৰ মধ্যবিত্ত কি উপহাৰ দিব নিৰ্মলা সীতাৰমণে মূল্য বৃদ্ধি ৰোধৰ বাবে কি ব্যৱস্থা ল'ব চৰকাৰখন আৰু খবৰ আছে সময়সমূহ বাণিজ্যিক বিৰতি সময় এক হাতৰ দুৰ্বাৰ গতিৰে পাৰ হৈ যায় সময় পাকিস্তানৰ পেশৱাৰত ভয়ংকৰ বিস্ফোৰণত নিহতৰ সংখ্যা এতিয়া 90 জনলৈ বৃদ্ধি পালে ভয়ংকৰ বিস্ফোৰণত শতাধিক লোক আহত হোৱাৰ খবৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে পাকিস্তান তালিবানে সোমবাৰে দিনৰ ভাগত পেশৱাৰৰ মছজিদত হৈছিল বিস্ফোৰণ নামাজৰ সময়তে মছজিদত আত্মঘাতী বোমা বিস্ফোৰণ সংঘটিত হৈছিল বিস্ফোৰণত থিতাতে নিহত হৈছিল 50 জনকৈ লোক চিকিৎসাধীন অৱস্থাত মৃত্যু হয় আন 13 জন লোকৰ এতিয়াও হাস্পাতালত মৃত্যুৰে যুঁজিছে কেইবাজনো আহত নিহতসকলক সমূহীয়াভাৱে সমাধিষ্ট কৰাৰ ব্যৱস্থা কৰিছে পাকিস্তান আৰক্ষীয়ে বিস্ফোৰণত ভাঙি চুৰমাৰ হৈছে মছজিদটো পুনৰ কৈছো যে পাকিস্তানৰ পেশৱাৰত যি ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল তাত সংখ্যা এতিয়া 90 জনলৈ বৃদ্ধি পাইছে আৰু হয়তো বৃদ্ধি পোৱাৰো সম্ভাৱনা আছে অধিক সংখ্যক লোক যিহেতু আহত হৈছে এতিয়াও চিকিৎসাধীন অৱস্থাত আছে ইতিমধ্যে বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে পাকিস্তান তালিবানে সোমবাৰে দিনৰ ভাগত পেশৱাৰৰ এটা মছজিদত এই বিস্ফোৰণৰ ঘটনা সংঘটিত হয় সম্পূৰ্ণ চূৰ্ণ বিচূৰ্ণ হৈ পৰে মছজিদটো নামাজৰ সময়তে মছজিদত এই আত্মঘাতী বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল য'ত তেতিয়ালৈকে 50 জন লোকৰ নিহতৰ খবৰ আহিছিল এতিয়া 90 জনলৈ বৃদ্ধি পাইছে চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে 13 জনৰ এতিয়াও হাস্পাতালত মৃত্যুৰে যুঁজিছে আহত আজি কাব্যঋষি জ্ঞানপীঠ বিজয়ী নীলমণি ফুকনৰ আদ্য শ্ৰাদ্ধ মালিগাঁৱৰ বাসগৃহত আদ্য শ্ৰাদ্ধৰ আয়োজন কৰা হৈছে আৰু আদ্য শ্ৰাদ্ধৰ পিছতে বহু চৰ্চিত বন্ধখামৰ সেই বিশেষ চিঠিখন খোল খোৱাৰো সম্ভাৱনা আছে লেখক সাংবাদিক নিত্য বৰাৰ হাততে আছে সেই বিশেষ চিঠিখন নীলমণি ফুকনৰ বিয়োগৰ পিছতে সংবাদমেল যোগে চিঠিখন খোলাৰ কথা আছিল কিন্তু পৰিয়ালৰ অনুৰোধ সাপেক্ষে আদ্য শ্ৰাদ্ধৰ পূৰ্বে বন্ধখামটো খোলাৰ পৰা তেওঁ বিৰত আছিল আজি আদ্য শ্ৰাদ্ধৰ পিছত অচিৰে বহু চৰ্চিত সেই বন্ধখাম খোলাৰো সম্ভাৱনা আছে আৰু সেই বন্ধখামৰ স্থিতিত কি আছে সেয়া জানিবৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাই আছে সমগ্ৰ অসমবাসী আমি এই মুহূৰ্তত আগবঢ়াম হীৰকজ্যোতি মালাকাৰৰ প্ৰতিবেদন
আৰু আজি ইমান দিনে এতিয়া আমি চিন্তা কৰিছোঁ কালিৰ পৰা দিনবোৰ আজি ধৰক যোৱা তেৰটা দিন অহৰহ মানুহ আহি আছে সন্ধিয়া দেউতাৰ কবিতা পাঠ কৰা হৈছে সেইকাৰণে আমাৰ হয়তো কোনোবা এটা জেগাত কিছু কৰিবলৈ দুখবিলাক লাঘৱ হৈ আছিলে আমি আটাইবোৰ আটাইকেইটা ককাই ভাই একেলগে আছিলোঁ তেনেস্থলত আমাৰ দুখবিলাক লাঘৱ হৈ আছে এতিয়া আমাৰ মনবোৰ বেছি গহীন হ'বলৈ আৰম্ভ কৰিছে কালিৰ পৰা সকলোৱে নিজৰ নিজৰ কৰ্মস্থলীলৈ যাবগৈ আমি অকলশৰীয়া হৈ যাম মই মোৰ কৰ্মস্থলীলৈ যামগৈ ককাইদেউ যাবগৈ তাৰপিছত মা একেবাৰে অকলশৰীয়া হৈ যাব ইয়াত তেনেকুৱা ধৰণৰ কথাবিলাকে আমাক আজিৰ পৰা চাগে আমাৰ মানে আৰু আৰু শোকটো আৰু অকণমান আজিৰ পৰা আমাৰ মনবিলাক আৰু গধুৰ হৈছে যে এইকেইটা দিনটো মানুহৰ মাজত থাকি আমি পাহৰি আছিলোঁ দেউতা নাই যেন অনুভৱ হোৱা নাছিলে এতিয়া অনুভৱ আজি ৰাতিপুৱাই মোৰ ব্যক্তিগতভাৱে মোৰ অনুভৱ হৈছে যে দেউতা নাই নেকি সঁচাকৈ গ'লগৈ নেকি দেউতাৰ শ্ৰাদ্ধ পাতিবলগীয়া হৈছে তেতিয়াহে অনুভৱ হৈছে হয় আজি ঋষিতুল্য কবি তথা জ্ঞানপীঠ বঁটা বিজয়ী নীলমণি ফুকন ছাৰৰ আৰ্ধ শ্ৰাদ্ধ আৰু যি মালিগাঁও যি বাসগৃহ আছে সেই বাসগৃহৰ আৰ্ধ শ্ৰাদ্ধ অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু মই বৰ্তমান তেখেতৰ বাসগৃহত উপস্থিত আছোঁ আৰু বাসগৃহত পোৱাৰ ভাগৰ পৰা যিহেতু এই আৰ্ধ শ্ৰাদ্ধ অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু দেখিছে আপুনি যে যিহেতু কিছুমান পিছতে যথেষ্ট লোক ইয়াত সমাবেত হ'ব তাৰ বাবে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু তেখেতৰ পুত্ৰ আছে পুত্ৰৰ সৈতে জানিব বিচাৰিম আজি আজি ছাৰৰ যিহেতু আৰ্ধ শ্ৰাদ্ধ অনুষ্ঠান কেনেদৰে অনুষ্ঠিত কৰা হৈছে আৰু কি কি কৰা হৈছে আদ্যশ্ৰাদ্ধ তেখেতে বিচৰা ধৰণেই কৰা হৈছে তেখেতে যিধৰণে বিচাৰিছিল সেইখিনি যিখিনি আমাৰ নিয়ম নিয়মখিনি আজি আদ্যশ্ৰাদ্ধ আৰু মৎস্যস্পৰ্শ একেদিনাই কৰা হৈছে এতিয়া 10 বজাৰ পৰা গায়ন বায়ন কৰিব নাম নাম কৰিব তাৰপিছত 1 বজাৰ পৰা যিখিনি মানুহ আহিব সেই মানুহখিনি আপ্যায়নৰ ব্যৱস্থা কৰা হৈছে ৰাতিলৈকে আৰু তেখেতৰ এখন যিহেতু এখন কবিতা আছিলে বা কবিতাটো যিটো এতিয়ালৈকে প্ৰকাশ হোৱা নাই এই ক্ষেত্ৰত কিবা আপোনালোকৰ ফালৰ পৰা কিবা কোৱা হৈছে নেকি কবিতা দেউতাৰ চিঠি পত্ৰখন এই পত্ৰখনৰ বিষয়ে সেইটো আচলতে নিত্যা বৰা ডাঙৰীয়াক দেউতাই কৃতিত্ব দি থৈ গৈছে গতিকে সেইটো তেওঁ যিটো বিবেচনা কৰে সেইটোৱে হ'ব তাত আমাৰ পৰিয়ালৰ ফালৰ পৰা ক'বলগীয়া একো নাই খালি তেওঁ আজিৰ দিনটোৰ আগতেই প্ৰকাশ কৰিব বিচাৰিছিলে যিটো আমাৰ অনুৰোধক্ৰমে তেওঁ তাৰ সেইটো বাতিল কৰে বাতিল কৰি আমি শুনামতে 3 তাৰিখে চাগে তেখেতে সেইখন ৰাজহুৱা কৰিব তেখেতৰ কথা হয় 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 আজি আচলতে এই এই সময়ছোৱাত আপোনাৰ কেনেধৰণৰ কথাবোৰ আচলতে মনত পৰিছে ছাৰৰ কেনেধৰণৰ কথাবোৰ আচলতে মনত পৰিছে দেউতাক কি আৰু আজি ইমান দিনে এতিয়া আমি চিন্তা কৰিছোঁ কালিৰ পৰা দিনবোৰ আজি ধৰক যোৱা 13টা দিন অহৰহ মানুহ আহি আছে সন্ধিয়া দেউতাৰ কবিতা পাঠ কৰা হৈছে সেইকাৰণে আমাৰ হয়তো কোনোবা এটা জেগাত কিছু কৰিবলৈ দুখবিলাক লাঘৱ হৈ আছিলে আমি আটাইবোৰ আটাইকেইটা ককাই ভাই একেলগে আছিলোঁ তেনেস্থলত আমাৰ দুখবিলাক লাঘৱ হৈ আছে এতিয়া আমাৰ মনবোৰ বেছি গহীন হ'বলৈ আৰম্ভ কৰিছে এইকেইটা দিনটো মানুহৰ মাজত থাকি আমি পাহৰি আছিলোঁ দেউতা নাই যেন অনুভৱ হোৱা নাছিলে এতিয়া অনুভৱ আজি ৰাতিপুৱাই মোৰ ব্যক্তিগতভাৱে মোৰ অনুভৱ হৈছে যে দেউতা নাই নেকি সঁচাকৈ গ'লগৈ নেকি দেউতাৰ শ্ৰাদ্ধ পাতিবলগীয়া হৈছে তেতিয়াহে অনুভৱ হৈছে যে দেউতা নাই সঁচাকৈ দেউতাৰ অবৰ্তমান ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল পুত্ৰ আৰু যিহেতু আজি কিছুমান পিছতে যিহেতু যিহেতু নাম কীৰ্তন বা যি অনুষ্ঠান আৰম্ভ হ'ব আৰু তেখেতৰ যি সৃষ্টি আজি আচলতে সৃষ্টি আজি আমাৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব তেওঁ পুত্ৰই আহ্বান জনাইছে আৰু পাঠ্যপুথিত অন্তৰ্ভুক্ত কৰাৰ পিছতেই তেওঁ প্ৰত্যেকজন আচলতে যিসকল শিশু আছে সকলোৱে জানিব পাৰিব বা পঢ়িব পাৰিব আজি যিহেতু আদ্যশ্ৰাদ্ধ অনুষ্ঠানৰ আয়োজন কৰা হৈছে যি তেখেতৰ যি বাসগৃহ আছে মালিগাঁও বাসগৃহত এই অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু 10 বজাৰ পৰা তেওঁলোকৰ যিবোৰ আচলতে পৰম্পৰা বা ৰীতি নীতি আছে লগতে আন নাম প্ৰসংগ বা আন আন যিবোৰ অনুষ্ঠান আছে অনুষ্ঠান আয়োজন হ'ব আৰু খবৰ এইদৰে অব্যাহত ৰাখিম সময় পুনৰ এটি বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ